সো এছ বিটি থাকিলে কিছুমানে আকৌ এপ্লাই নকৰাকৈ গুচি যাব পিছত আকৌ একো চিটো নাপাব ওকে হাই ফ্রেন্ডস ওয়েলকাম টু মাই চ্যানেল টিকে মস্তি আসামিস বন্ধুসকল আজির ভিডিওটি হয়েছে যে বহুতে কোয়েশন করে থাকে দাদা এছ সি ভিত্তি ভাল নে এন সি ভিত্তি ভাল এনেকুৱাকৈ ইমান কোয়েশন মানে এইটোর উপর বহুতে কনফিউশন হয়ে আছে যে এছ সি ভিত্তি কিমান অপরচুনিটি দিয়ে বা এন সি ভিত্তিয়ে কিমান অপরচুনিটি দিয়ে সেইকাৰণে ভিডিওটি বনাইছো আপনার কারণে কেবল এইটো ভিডিওতে কম বহুতে সৰু সৰু টপিকবোৰৰ ওপৰত ভিডিওবোৰ নবনাই মই আপোনালোকৰ সহায়ৰ কাৰণে ভিডিওটো বনাইছোঁ চ' আপোনালোকৰ ভিডিঅ' শেষলৈকে চাব বিনা স্কিপ কি যে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব লগতে ঘণ্টা বাটনটো দাবাই দিব আৰম্ভ কৰোঁ বন্ধুসকল এছ চি ভিডিঅ'টো হৈছে যিটো ষ্টেট লেভেলৰ লগতে এন চি ভিডিঅ'টোতো চেণ্ট্ৰেলৰ ৰাষ্ট্ৰীয় এন চি ভিডিঅ'ত যিটো পৰীক্ষা দুবছৰীয়া ট্ৰেডবোৰত চাৰিটা ছেমিষ্টাৰ হ'ব আৰু এছ চি ভিত্তিত দুটাই হয় ইয়াৰ পিছত আপোনালোকক আৰু এটা কথা কওঁ এছ চি ভিত্তিৰ পৰীক্ষাবোৰ অকণমান লেটকৈ হয় কিন্তু এন চি ভিত্তিৰ টাইমে টাইমে হয় এইখিনি এতিয়া নেক্সট পইণ্টটো হৈছে যে কোনটো বেছি ভাল যিটো চেণ্ট্ৰেলৰ সেইটো অবভিয়াছলি অলপ হ'লেওতো ভাল হ'বই কিন্তু যিহেতু এইটো আই টি আই ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট আৰু ইয়াত মেইন পাৰফৰ্মেঞ্চৰ ওপৰত গুৰুত্ব দিয়ে স্কিলৰ ওপৰত গুৰুত্ব দিয়ে কাৰণ আপোনালোকে যি ট্ৰেড নকৰক কিয় এছ চি ভিত্তিয়ে হওক বা এন চি ভিত্তিয়ে হওক আপোনালোকৰ পাৰফৰ্মেঞ্চৰ ওপৰত নিৰ্ভৰ কৰিব কাৰণ আই টি আই কৰিলেই যে গভৰ্ণমেণ্ট জব পাব এইটো নহয় কাৰণ আই টি আইৰ ওপৰত বহুত আছে আনকি ইঞ্জিনিয়াৰিঙৰ কেণ্ডিডেটো আজিকালি বহি থাকিবলগীয়া হয় এনেকুৱা দেখিছোঁ মই লগতে পলিটেকনিক কৰিও বহুতে বহি থাকে গভৰ্ণমেণ্ট জব নাপায় প্ৰাইভেট কিন্তু ভাল ভাল প্ৰাইভেট জব পায় সেনেকুৱা চ' বহুতে ভাবি থাকে যে আই টি আই কৰি গভৰ্ণমেণ্ট জবেই কৰিম এইটো যদি ধাৰণা কৰি লয় কেৱল যদি চাৰ্টিফিকেটখনৰ লোভতে যদি আই টি আই কৰে তেনেহ'লে কিন্তু কোনো ধৰণৰ কামত নিদিব কাৰণ আই টি আই কৰিলে ইয়াত স্কিল ডেভেলপ হ'ব লাগিব আপোনালোকৰ পাৰফৰ্মেঞ্চ ভাল হ'ব লাগিব প্ৰেক্টিকেলি আপোনালোকৰ নলেজ ভাল হ'ব লাগিব তেতিয়াহে আপোনালোকৰ ইউজ কৰিব পাৰিব ভালদৰে বেলেগত আৰুতো আজিকালিতো চৰকাৰী খণ্ডতকৈ যিটো প্ৰাইভেট চেক্টৰত বেছিকৈ আই টি আই ষ্টুডেণ্ট লগা হয় বা কেণ্ডিডেট লগা হয় কাৰণ যেতিয়া প্ৰাইভেটত আপোনালোকৰ কিবা এটা ইণ্টাৰভিউ দিব তেতিয়া আপোনালোকৰ স্কিল চাব পাৰফৰ্মেঞ্চ চাব তেতিয়াহে আপোনালোকক ভাল এটা জব দিব সেইকাৰণে এতিয়া এন চি ভিত্তিত যিখিনি অপৰচুনিটি কিছুমান চেণ্ট্ৰেলৰ চাকৰিত এন চি ভিত্তিটো বিচাৰে এছ চি ভিত্তিত এছ চি ভিত্তিত বহুত অপৰচুনিটি ওলায় আমাৰ এখন ষ্টেটত যিখন ষ্টেটত বাস কৰি আছে সেইখন ষ্টেটৰ পৰাই যদি আই টি আই কৰে এছ চি ভিত্তি কৰে তেনেহ'লে তাত যিমানবোৰ চাকৰিয়ে নহওক কিয় গোটেইবোৰত এপ্লাই কৰিব পাৰিব লগতে ৰেলৱেটো চেণ্ট্ৰেলৰ হয় ৰেলৱে তাতো আপোনালোকৰ এছ চি ভিত্তি হ'লেও এপ্লাই কৰিব পাৰিব এপ্ৰেণ্টিছ কৰিব লাগিলে এছ চি ভিত্তি এন চি ভিত্তি এইবোৰ নাচায় জাষ্ট আই টি আই পাছ কৰিব লাগিব আই টি আই পাছ কৰা হ'লে হ'ল যিকোনো এটা ট্ৰেডত যিটো ট্ৰেডত এপ্ৰেণ্টিছৰ কাৰণে চিট আছে ৰেলৱেত এপ্ৰেণ্টিছ কৰিব লাগিলে এছ চি ভিত্তি থাকিলেও হ'ব এন চি ভিত্তি থাকিলেও হ'ব বহুতে ভাবে যে ৰেলৱে চেণ্ট্ৰেলৰ এছ চি ভিত্তি নালাগে কিয় নালাগিব এছ চি ভিত্তিও লাগিব কাৰণ আমি এইবাৰ নিজেই এপ্ৰেণ্টিছত চিট পাইছোঁ আমি সেইকাৰণে মই কৈছোঁ আপোনালোকক ৰেলৱে এপ্ৰেণ্টিছত চ' এতিয়া নেক্সট পইণ্টটো হৈছে যে এছ চি ভিত্তিৰ পৰীক্ষা মানে যিটো ফাইনেল পৰীক্ষা এতিয়ালৈকে অকণমান দেৰিকৈ হৈ থাকে মানে ধৰি লওক কোৰ্চটো আৰম্ভ হয় আগষ্টত ষ্টাৰ্ট হ'ব সিফালে জুলাইত শেষ হয় এনেতো এন চি ভিত্তিত ডাইৰেক্ট জুলাইত বা জুনত ফাইনেল পৰীক্ষাই হয় কিন্তু এছ চি ভিত্তিত অকণমান দেৰিকৈ হয় দুইমাহ তিনিমাহ দেৰিকৈ হয় এইটো অলপমান প্ৰব্লেম চলি আছে কিন্তু এইটো সঘনে এইটো প্ৰব্লেমত চলভ হ'ব যিহেতু ইয়াৰ ওপৰত গুৰুত্ব দিছে এতিয়া বহুতে কমপ্লেইন কৰিছে যে এছ চি ভিত্তিৰ পৰীক্ষাবোৰ কিয় দেৰিকৈ হয় সেইকাৰণে যদি আপোনালোকে ভাবি আছে যে এছ চি ভিত্তিৰ কোনো ধৰণৰ কামেই নাই তেনেহ'লে কিন্তু ভুল কাৰণ এছ চি ভিত্তিত যিমান অপৰচুনিটি পাব এন চি ভিত্তিটো সিমানেই পাব অলপমান এন চি ভিত্তিত বেছিকৈ অপৰচুনিটি পায় যিহেতু এইটো চেণ্ট্ৰেলৰ কিন্তু এছ চি ভিত্তিত প্ৰথমতেতো এছ চি ভিত্তিৰ যিখিনি পোষ্ট ওলায় বা জব ওলায় সেইখিনিতো আপোনালোকৰ নিশ্চয় পাব যদি কাৰোবাৰ বাহিৰত কাম কৰাৰ ইচ্ছা থাকে তেনেহ'লে এন চি ভিত্তি থাকিলে ভাল তেতিয়া আপোনালোকৰ বাহিৰত কৰিব গ'লে এন চি ভিত্তি চাৰ্টিফিকেট বিচাৰিব কিন্তু চব ক্ষেত্ৰতে নিবিচাৰে যে বাহিৰত গ'লে যে এন চি ভিত্তি চাৰ্টিফিকেট লাগিব চব ক্ষেত্ৰতে নিবিচাৰে সেইকাৰণে সেইকাৰণে আপোনালোকৰ আৰু এছ চি ভিত্তি আৰু এন চি ভিত্তিটো এখন কলেজ লৈহে কথা বহুতে সোধে যে মই এছ চি ভিত্তি ছিলেক্ট কৰিম নে এন চি ভিত্তি ছিলেক্ট কৰিম ধৰি ল'লোঁ
গুৱাহাটী আই টি আইত এটা ট্ৰেডত এছ চি বি টিৰ আছে। এতিয়া আপোনালোকৰ বিচাৰিলেও এন চি বি টিটো নাপাব সেইটো ট্ৰেডত, কাৰণ সেই আই টি আইখনত ধৰিয়ে লৈছোঁ দেই। গুৱাহাটী আই টি আইতো এন চি বি টিও আছে, এছ চি বি টিও আছে, মানে কিছুমান ট্ৰেডত কেৱল এন এছ চি বি টিয়ে থাকে নহয়, সেইকাৰণে মই কৈছোঁ। চ' এছ চি বি টি থাকিলে কিছুমানে আকৌ এপ্লাই নকৰাকৈ গুচি যাব, পিছত আকৌ একো চিটো নাপাব, আৰু আজিকালিতো জানেই পাৰ্চেণ্টেজ হাই হৈ হৈ গৈ আছে। সেইকাৰণে আপোনালোকে সুযোগ নেহেৰাব, যি আছে আপোনালোকৰ তাতে দি দিব, এছ চি বি টি হওক এন চি বি টি হওক, চিটটো লাগে আপোনালোকক একেই। এছ চি বি টি যি শিকাব এন চি বি টিটো সেই শিকাব, গোটেইবোৰ একেই, পৰীক্ষা খালি বেলেগ বেলেগকৈ হ'ব। ইয়াৰ চাৰিটা ছেমিষ্টাৰ, ইয়াৰ দুটা ছেমিষ্টাৰ, কিন্তু সেই একেখন কিতাপৰ পৰা আহিব, একেখিনি নলেজৰ ওপৰতে নিৰ্ভৰ কৰিব আপোনালোকৰ। সেইকাৰণে চ' বন্ধুসকল, ভিডিঅ'টো আছিল এইখিনিয়ে। এছ চি বি টি আৰু এন চি বি টিৰ বহুত কনফিউজন হৈছিল বহুতৰে, সেইকাৰণে ভিডিঅ'টো বনালোঁ। চ' আপোনালোকে কেতিয়াও মিছ নকৰিব দেই এইটো, যে এছ চি বি টি এন চি বি টি দুইটাতে আপোনালোকৰ ছিলেক্ট কৰিব। এইখিনিয়ে, যদি ভাল লাগিল প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে ঘণ্টা বটনটো দবাই দিব, তেতিয়া নটিফিকেশ্যনবোৰ পাই থাকিব। লগতে মোৰ প্লে লিষ্টত ভিডিঅ'বোৰ দিয়াই আছে, তাত চাব, আই টি ৰিলেটেড বহুত ভিডিঅ' দিয়াই আছে, তাত চাব আপোনালোকে। আৰু শ্বেয়াৰ কৰি দিব, কাৰণ বহুতে সৰু সৰু টপিকৰ ওপৰত ভিডিঅ'বোৰ নবনায়, মই আপোনালোকৰ কাৰণে বনাইছোঁ, আপোনালোকৰ সহায়ৰ কাৰণে। সেইকাৰণে চ' আজিলৈ ইমানেই ভিডিঅ'তে, ধন্যবাদ।